এক শোকাবহ ঘটনা। বৰষুণৰ পৰা ৰক্ষা পাবলৈ গছৰ তলত থিয় হৈ থকা অৱস্থাত ঘটিল বজ্ৰপাত। এই ঘটনাত গুৰুতৰভাৱে আহত হ'ল 4 লোক। ইয়াৰ এজনৰ মৃত্যু ঘটে চিকিৎসালয়ত। এই ঘটনা সংঘটিত হৈছে হাৰিয়ানাৰ গুৰুগ্ৰামৰ ছেক্টৰ 82 স্থিত ৱাটিকা ইণ্ডিয়া নেক্সটৰ আৱাসী চৌহদত। এই সমগ্ৰ ঘটনা বন্দী হয় CCTV কেমেৰাত। এই ভিডিঅ'ত প্ৰত্যক্ষ কৰা অনুসৰি বজ্ৰপাতৰ সময়তে ঘটনাস্থলীত উজ্জ্বল পোহৰ পৰিলক্ষিত হয়। লগে লগে মাটিত ঢলি পৰে 4 লোক। ৱাটিকা ইণ্ডিয়া নেক্সটৰ চৌহদত সংঘটিত এই ঘটনাত নিহত আৰু আহতসকল ইয়াৰ উদ্যান বিভাগৰ কৰ্মচাৰী। ঘটনাৰ লগে লগে 4 ততাতৈয়াকৈ চিকিৎসালয়লৈ লৈ যোৱা হৈছিল যদিও ৰামপ্ৰসাদৰ চিকিৎসালয়তে মৃত্যু ঘটে। আহতসকলৰ নাম শিৱ দত্ত, লালি আৰু অনিল কুমাৰ বুলি জানিব পৰা গৈছে। তেওঁলোক বৰ্তমান বিপদমুক্ত। ৱাটিকা ইণ্ডিয়া নেক্সটৰ বিষয়া শক্তি সিং চৌহানে সংবাদ মাধ্যমক জনায় যে কৰ্মচাৰীসকলে উদ্যানত কাম কৰি থকা অৱস্থাতে বিয়লি প্ৰায় 4:20 যোৱাত হঠাতে বৰষুণ আৰম্ভ হৈছিল। বৰষুণৰ পৰা ৰক্ষা পাবলৈ তেওঁলোক 4 গছৰ তলত আশ্ৰয় ল'বলৈ দৌৰি গৈছিল। সেই সময়তে হঠাৎ বজ্ৰপাতৰ ঘটনা ঘটে। নিউজ ডেস্ক, দৈনিক টাইম।